গগৈক লৈ গৰম ৰাজ্যৰ ৰাজনীতি সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰুদ্ধে একত্ৰিত হোৱা তিনি গগৈয়ে জোকাৰিছে শাসকীয় বিজেপিক এইবাৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে এজন গগৈয়ে অসমৰ ৰাজনীতিত থ্ৰি জিয়ে জলাকলা খুৱাইছে বিজেপি গৌৰৱ গগৈ অখিল গগৈ লুৰিণজ্যোতি গগৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাই সলনি কৰিছে ৰাজ্যৰ ৰাজনীতিৰ ট্ৰেণ্ড কা আন্দোলন NRC ইছ্যু লোকসভা কিম্বা বিধানসভা নিৰ্বাচনৰ দৰে বৃহৎ ইছ্যুৱেও একো কৰিব নোৱাৰা তিনি গগৈক একেলগ কৰিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাই ঐক্যবদ্ধ তিনি গগৈ প্ৰসংগত আক্ৰমণাত্মক মুখ্যমন্ত্ৰী তেনেকুৱা ধৰণে তিনি গগৈ একত্ৰিত হোৱা তিনি কোঁৱৰ একত্ৰিত হোৱা এইবোৰ আমাৰ জাতিটোৰ কাৰণে ভাল লক্ষণ নহয়। ইয়াত কোনো অকল যদি গগৈ তিনিজনে একেলগে হাত উঠায় বাকী তিনিগৰাকী মৰাণ, তিনিগৰাকী মটক, তিনিগৰাকী চুতীয়া, তিনিগৰাকী কলিতা, তিনিগৰাকী কোচ, তিনিগৰাকী কেওঁটক আঁতৰাই দিয়ে সমস্যাটো সমাধান নহ'ব। এয়া ৰাজ শাসনৰ প্ৰতি চৰম অপমান। সাম্প্ৰদায়িক ৰহণ খানি সংকীৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যৰ এইদৰে প্ৰত্যুত্তৰ দিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। চক, আমিতো বিৰোধী সকলো ৰাজনৈতিক দল আমি একত্ৰিত হৈছোঁ। তাত এটা দলত মই আছোঁ, এটা দলত অখিল গগৈ ডাঙৰীয়া ৰাজৰ দল আছে আৰু কংগ্ৰেছত গৌৰৱ গগৈ আছে। কিন্তু এই কথাটোত যিটো এতিয়া আমি যিহেতু একেলগে শিৱসাগৰলৈ গৈছোঁ, একত্ৰিত হৈছোঁ, একেলগতে কাষত তিনিওজন হৈছে, এইটোত আৰু তেওঁলোকে যিটো সাম্প্ৰদায়িক ৰহণ সানিব খুজিছে, মানে কমিউনেল এটা কথা ক'ব খুজিছে, সংকীৰ্ণ, লাজ লগা কথা। তেওঁলোকে জনা দৰকাৰ যে আহোম ৰাজ শাসন ব্যৱস্থাত সকলোকে লৈছিল, হিন্দু, মুছলমান, শিখ, জৈন, সকলো জাতি জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোক, ইয়াতে কোন কছাৰী, কোন কোচ, কোন কব্যত্ব নাই। যদি কাম কৰিছে, পাৰফৰ্মেঞ্চ দিছে তেওঁ শইকীয়া 100 জনৰ ওপৰত, তেওঁ কছাৰী আছিল নে তেওঁ কোচ আছিল, এইটো হিচাপ নাই। এইটো হ'ল আহোম ৰাজ শাসন ব্যৱস্থাৰ এইটো চিন্তা। এই মহানতাটো উপলব্ধি নকৰাকৈ আহোমসকলক আকৌ সংকীৰ্ণ বুলি আক্ৰমণ কৰিছে। আমি যিহেতু গোটেই বিৰোধী দলকেইটা একত্ৰিত হৈছোঁ, আমি মানে সেই যাত্ৰাটোত একেলগ হোৱাৰ লগে লগে কৈ দিলে আহোম বোলে কমিনেল। তিনি গগৈ প্ৰসংগত মুখ খুলিছে উজনি অসম সমষ্টি সুৰক্ষা সমিতিয়ে। তিনি গগৈয়ে নহয়, তিনি শক্তি একত্ৰিত হোৱাত শংকিত হৈছে শাসকীয় বিজেপি। উজনি তিনিজন গগৈৰ কথা নহয়, আচলতে গগৈ হৈছে কি, তিনিটা আচলতে শক্তি লগ হৈছে অসম জাতীয় পৰিষদ ৰাইজৰ দল আৰু কংগ্ৰেছৰ, তেখেত যিহেতু গৌৰৱ গগৈ MP হয়, গতিকে সেই শক্তিকেইটা আচলতে লগ হৈছে, সেই শক্তি লগ হোৱাৰ কাৰণে তেওঁলোক শংকিত হৈছে। আচলতে ইয়াত কোনো গগৈৰ কথা নাই। ইফালে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা বিৰোধী আন্দোলনৰ প্ৰভাৱ পৰিছে আটাচুত। দি বিভক্ত হ'ল টাই আহোম ছাত্ৰ সন্থা। শিৱসাগৰ জিলা আৰু মহকুমা সমিতিৰ 5 গৰাকী নেতাক বহিষ্কাৰ কৰাৰ পাছত গঠন হ'ল শিৱসাগৰ জিলা স্বতন্ত্ৰ আটাচু সমিতি। অৱশ্যে তিনি গগৈৰ এই ৰাজনৈতিক চমক 2024ৰ নিৰ্বাচনলৈ কিমান সবল হৈ থাকে তাৰ ওপৰত দৃষ্টি ৰাখিব ৰাজ্যবাসীয়ে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।